এইটো চব এইটো হ'ল দুলবন দেখিছে বাৰী যেতিয়া আমি শাক ছিটিয়াওঁ তেতিয়া ঢেৰ দুলবন এনেকৈ দেখা যায় এনেকৈ হয় গতিকে আমাৰ মই যিটো বস্তু বনাম সেইটোত আমি এই বস্তুটো দিব লাগিব গতিকে এইবিলাক বলক আমি এতিয়া আৰু এবিধ বস্তু লৈ যাওঁ এইটো আমাৰ তুলসী গছ যিটো আমি চোতালৰ আগত এনেকৈ ৰাখোঁ তুলসী গছ পদূলিত ৰাখিলে মানে ভাল বুলি কয় আমি ইয়াত চাকি বন্তি জ্বলাওঁ এতিয়া দৰৱ বনাম এইটোত আমাক লাগিব তুলসী শিলা বলক আহকচোন এতিয়া আমি চাওঁ ইয়াত কি কি বস্তু মই লৈছোঁ এইটো হ'ল তুলসী এইটো হ'ল দুলবন এইটো আদা আৰু এইটো আমাৰ সকলোৰে ঘৰত পোৱা বস্তু এইটো হ'ল জালুক যদি আমি সৰু বাচ্ছাৰ কাৰণে বস্তুটো লোৱা হয় বনোৱা হয় তেতিয়াহ'লে কাহৰ কাৰণে আচলতে বনোৱা হয় এইটো দৰৱ যদি সৰু ল'ৰা ছোৱালীৰ কাৰণে বনায় তেতিয়াহ'লে আপুনি তিনিটা এইটো দি দিব জালুক তাৰপিছত 5 খিলা এয়া 1.5 খিলা যদি সৰু ল'ৰা ছোৱালীৰ কাৰণে হয় তেতিয়াহ'লে আৰু যদি ডাঙৰৰ কাৰণে কৰা হয় তেতিয়াহ'লে আপুনি 11 খিলা তুলসী ল'ব আৰু 3 খিলা আপুনি দুলবন ল'ব আৰু 5টা জালুকগুটি আৰু আদা অলপ ল'ব আৰু এইটো মিক্স কৰিব লাগিব যিহেতু এতিয়া মই মিক্সাৰ ৰেডি কৰোঁ যিহেতু ইয়াতে 5টা গুটি আছে জালুকগুটি আমি ইয়াৰ 3 খিলা ল'ম দেখিছে এইটো 3 খিলা ইয়াত দিলোঁ 5টা জালুকগুটি আদা অকণমান দিলোঁ আৰু 11 খিলা তুলসী পাত সকলোৰে ঘৰতে পোৱা যায় এনেকৈ 11 খিলা এইখিনি যে আমি দি দিলোঁ এতিয়া আমি এইখিনি দিব লাগিব মিক্স কৰিব লাগিব এনেকৈ যদি খোৱা হয় তেতিয়াহ'লে আপোনাৰ কাহৰ যিটো কাহ হয় কাহটো বহুত সোনকালে ভাল পোৱা হয় আৰু কফটো ওলাই আহে মোৰ ল'ৰাক এনেকৈয়ে খাওঁ আপুনি কিমান মানে মেডিচিন খুৱাই থাকিব সেইটো মেডিচিন সৰু ল'ৰা ছোৱালীক খোৱাও বেয়া গতিকে আপুনি এনেকৈ ঘৰতে যিখিনি বস্তু ব্যৱহাৰ হয় সেইখিনি বস্তুৰে আপুনি এনেকৈ বনাই ল'ব পাৰে দেখিছে হৈছে আৰু অলপ হ'ব আৰু অলপ লাগিব দুটাইম যদি আপুনি এচামুচ খুৱাই দিয়ে আপোনাৰ কাহটোতো লগে লগে উঠি যায় হৈ যায় ভাল হ'বলৈ দুদিনমান লাগিব আৰু গতিকে আমাৰতো সকলো দৰৱে তেনেকুৱা ন কেইদিনমানটো হয় কেইদিনমান লাগিব ভাল হ'বলৈ এইটো কিন্তু আপুনি একদম প্ৰমাণ পাব এতিয়া যদি ল'ৰাটো কাঢ়িছে তেতিয়াহ'লে আপুনি লগে লগে এনেকৈ খুৱাই দিলে মানে আপোনাৰ কাহটো একেবাৰে নহয় এই পাত দিয়া হৈছে সেইটো হিচাপত আপুনি ল'ৰা ছোৱালী যদি সৰু ল'ৰা হয় তেতিয়াহ'লে অকণমান মজুৰটো অকণ বেছিকৈ দিব যাতে সিহঁতে জ্বলাটো নাপায় আৰু খাবলৈ টেষ্ট পায় আৰু ডাঙৰ হ'লে মানে আপোনাৰ এচামুচ দিলেই হ'ব এচামুচ বা 2 চামুচ দিলেই হ'ব সৰু ল'ৰা হ'লে 2 চামুচ দিলে ভাল আৰু মিক্স কৰি অকণমান জ্বলা হয় ন ল'ৰা ছোৱালীক খাবলৈ দিগদাৰ হয় সিহঁতে অকণ আৰু এবাৰ খোৱাৰ পিছত সিহঁতে খাবলৈ নিবিচাৰিব এনেকৈ যদি মিক্স কৰি দিয়ে অকণ মচুৰটো বেছিকৈ দিয়ে তেতিয়াহ'লে অকণ ল'ৰা ছোৱালীয়ে খাই ভাল পায় যিহেতু টেষ্ট পায় এয়া আমাৰ গোটেই মিহি হৈছে সেইখিনি ধুনীয়াকৈ হৈ গৈছে গতিকে ইয়াত আমি এতিয়া মৌজোল মিক্স কৰিম এইটো চাওক মৌজোল আপুনি মানে এতিয়া ধৰক হঠাৎ
কেনিবা গৈছে, এতিয়া আপোনাৰ ল'ৰা ছোৱালী এনেকুৱা কাহ হৈছে, তেতিয়াহ'লে আপুনি এনেকুৱা সৰু বটল এটা আনি কিনে ইউজ কৰিব পাৰে, কাৰণ ডাঙৰটো অকণ বেছি লয়। গতিকে ইয়াতে 20 ৰুপিছতে পাব। ইয়াতে আপুনি এতিয়া মিক্স কৰি দিব। ডাঙৰ চামুচ মিক্স কৰি পেলাই যিহেতু আপোনাৰ মজুটো অলপ কম হৈছে, যিটো বাচ্চাক খুৱাব লাগিব, গতিকে এচামুচ দিলে ভাল হ'ব। আৰু মজুলৰ পৰিমাণটো কম হৈছিলে, গতিকে আৰু এচামুচ দি দিম। ইমান ডাঙৰ হানি আছে যে মিক্স কৰি দিওঁ। মজুটো এনেকুৱা ধুনীয়া লাগিছে চাবলৈ, দেখিছে নহয়। এতিয়া মোৰ ল'ৰাটোকে খুৱাই দিম। ল'ৰা বেটা এনেকুৱা লাগিছে, ভাল লাগিছে, টেষ্টি। এতিয়া মজুল দিয়াৰ কাৰণে ল'ৰাটোৱে এনেকৈ খালে, গতিকে আপুনি অকণমান বেছিকৈ দিব। যিহেতু দেখিছে এই কালাৰটো, দেখিছে কি ধুনীয়া কালাৰ। এইটো মানে মজুলটো দিলে আপোনাৰ খাবলৈ ভাল হয়, মিঠা হয় যে, সেইকাৰণে ল'ৰা ছোৱালীয়ে খাবই। গতিকে এনেকৈ খাব পাৰে, এনেকৈ বনাই কিনে এনেকৈ খাব পাৰে।